দেরগাঁও নগৰৰ দাঁতি কাষৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষে কাষে বগা বগা ফুল ফুলা ভাং গছৰ দৰে গছবোৰ কোনো সাধাৰণ বৰ্ণ হয়। এইবোৰ অতি বিষাক্ত পাৰ্থেনিয়াম। বিশেষকৈ নগাঁৱৰ পৰা উজনিলৈ 100 কিলোমিটাৰ ধৰি ৰাষ্ট্ৰীয় ঘাইপথত এই পাৰ্থেনিয়াম গজিছে। পাৰ্থেনিয়ামে সকলোৰে অগোচৰে আমাৰ বাবে ভয়ংকৰ সমস্যা কঢ়িয়াই আনিছে। অদূৰ ভৱিষ্যতে অসমৰ বহু লোক শ্বাস প্ৰশ্বাসজনিত ৰোগত ভোগাটো প্ৰায় নিশ্চিত। শুনামতে এই গছবিধ কৰ্কট ৰোগৰ বাহক, কিন্তু বিষয়টো সংশ্লিষ্ট বিভাগীয় কৰ্তৃপক্ষসমূহে যিমান গুৰুত্ব দিব লাগিছিল সেয়া মুঠেই চকুত পৰা নাই। চৰকাৰ প্ৰশাসনে বিষয়টো সোনকালে গুৰুত্ব দিয়াটো জনস্বাস্থ্যৰ বাবে মংগলজনক হ'ব। কাৰণ এই ফুলবোৰ ফুলি তাৰ ৰেণু বতাহত মিলি গ'লে বহু লোক জ্বৰ কাহ পানী লগাৰ উপৰিও হাঁপানীৰ দৰে জটিল ৰোগত আক্ৰান্ত হ'ব। বিশেষকৈ শ্বাস প্ৰশ্বাসৰ পুৰণি ৰোগত আক্ৰান্ত হৈ থকা লোকৰ বাবে কথাটো আৰু বিপদজনক। এই সন্দৰ্ভত কৃষি বিশেষজ্ঞ আৰু চিকিৎসকসকলে সবিশেষ জনাই জনসচেতনতা সৃষ্টি কৰা ভাল, কাৰণ এই সন্দৰ্ভত এতিয়ালৈকে যিখিনি কথা প্ৰকাশ হৈছে সেয়া ন্যূনতম কথা। এই পাৰ্থেনিয়াম ইমানেই বিষাক্ত যে কোনো জীৱ জন্তুৱে ইয়াক ভক্ষণ নকৰে। এই বিষাক্ত তৃণবিধ এটা সময়ত ঘেঁহু আমদানি কৰোঁতে আফ্ৰিকাৰ পৰা ভাৰতলৈ আহিছিল। দেৰগাঁও চাইলেঞ্চযুক্ত ৰাজপথৰ দুয়োকাষে গঢ়ি উঠিছে পাৰ্থেনিয়াম জাতীয় এইটো এবিধ অতি ভয়ানক গছ, তৃণজাতমূলক গছ। এই গছজোপা আচলতে ভাৰতবৰ্ষৰ নহয়, ভাৰতবৰ্ষৰ বাহিৰৰ পৰা অহা এই গছজোপা। এই গছজোপাৰ ফলত আপোনালোকৰ শৰীৰত হৃদৰোগৰ পৰা আদি কৰি হাঁপানী ৰোগৰ পৰা আদি কৰি জ্বৰ চৰ্দি বিভিন্ন ৰোগ হ'ব পাৰে। আমি আপোনালোকক সচেতন কৰি দিছোঁ এই গছজোপা যাতে ইয়াৰ পৰা উঘালি নিয়াৰ ব্যৱস্থা কৰা বিভাগীয় কৰ্তৃপক্ষক আমি অনুৰোধ জনাইছোঁ, যাতে এই ভয়াৱহ গছজোপা আচলতে পশু পক্ষীয় খাদ্য হিচাপে ব্যৱহাৰ নকৰে। পাৰ্থেনিয়াম নামৰ এই গছজোপা আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ যাতে ইয়াৰ গুৰিৰ পৰা উঘালি ইয়াৰ ব্যৱস্থা কৰে। অসমৰ বিভিন্ন চুকত আচলতে বিয়পি পৰিছে এইজোপা বিষাক্ত গছজোপা বিয়পি কৰিছে। লগতে এইজোপা পাতভ্ৰমণত অহা মহিলাসকলে বিশেষকৈ আমি অতি সুন্দৰ গছজোপা ফুল ফুলি থাকে, মহিলাসকলে ফুল ফুলি বুলি ঘৰলৈ লৈ যোৱা দেখা হৈছে। আমি অনুৰোধ জনাইছোঁ আপোনালোকে এই গছজোপা ফুল ফুলি বুলি আপোনালোকে ভুল নাভাবিব, ভুল ভাবি লৈ নাযাব। অতি বিষাক্ত এইজোপা গছ। এই গছজোপাৰ ফলত আপোনাৰ শৰীৰত বিভিন্ন ৰোগে দেখা দিব পাৰে। বিশেষকৈ আমি আকৌ এবাৰ আপোনালোকক জনাইছোঁ, বিশেষকৈ হাঁপানী, চৰ্দি, জ্বৰ, হৃদৰোগৰ দৰে বিভিন্ন জটিল ৰোগত আক্ৰান্ত হ'ব পাৰে। এই গছজোপাৰ পৰা ওলোৱা যিটো ফুল, ফুলটো যদি আপোনাৰ নাকত লাগে বিভিন্ন বেমাৰ হ'ব পাৰে। অৰ্থাৎ আপুনি সাৱধান হওক, সচেতন হওক। দেৰগাঁৱৰ পৰা সত্যজিৎ হাজৰিকা, প্ৰতিবেদনত প্ৰাচীন ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃতাই। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ